हेलो एवरीवन, আজি আহিছো মই আপোনালোকলে আন এটা ভিডিও লৈ পেনাই। আজি আপোনালোকক মই এটা বস্তু বনোৱা দেখাম, মানে কাচকলৰ বৰা কেনেকৈ বনায়। কাচকল বহুতে খাই বেয়া পায়, কিন্তু মানে মই আজি এনেকুৱা এটা পদ্ধতি বনাই দিম, মানে ভাল পাব আপোনালোকে খাই পেনাই। প্ৰথমতে আপোনালোকে কি কৰিব, কাচকলকেইটা এইকেইটা এনেকৈ এটা আলুৰ লগত ল'ব আৰু বইল কৰি ল'ব, মানে প্ৰেছাৰত মাৰি পেনে প্ৰথমতে বইল কৰি ল'ব গোটেইকেইটা। তাৰপাছত কাচকলখিনি এনেকৈ বইল কৰি ল'লোঁ। তাৰপিছত পাত্ৰ এটাত এনেকৈ উলিয়াব আপোনালোকে। তাৰপিছত এনেকৈ মেছ কৰিব, এডাল মেচিং মাৰি, যদি এডাল নাই হাতেৰে কৰিব, হেতাৰেও কৰিব পাৰে। এইটো এনেকৈ মেচিং কৰিব, ভালদৰে মেচিং কৰি ল'লে নহয় গোটেইখিনি আলু আৰু কাচকল এনেকৈ মিলাই ল'লে। তাৰপিছত ইয়াত এতিয়াকৈ মিহি মিহিকৈ মই পিঁয়াজ কুটি থৈছোঁ, এনেকৈ পিঁয়াজ দিব। জলকীয়া যদি খাই ভাল পায় মিহি মিহিকৈ জলকীয়া কাটি দিব। মই জলকীয়া দিয়া নাই, ল'ৰা ছোৱালীকেইটাই খাব যে নোৱাৰিব। তাৰপিছত পিঁয়াজখিনি দিয়াৰ পিছত ইয়াত নিমখ দিব, অকণমান হালধি দিব, দেখাইছোঁ চব। ৰংটোৰ কাৰণে অকণমান হালধি দিব লাগে, বেছিও নহয়, বৰ নহ'লে গোন্ধাই যায় কেতিয়াবা। এইটো অকণমান হালধি দিলে, তাৰপিছত অকণমান নিমখ দিব আন্দাজ অনুসৰি। তাৰপিছত ইয়াত কেইখনমান নৰসিংহ পাত দিব পাৰে। মই নৰসিংহ পাত দুখিলামান লৈ আহোঁ, আমাৰ গছতে আছে। এইখিনি নৰসিংহ পাত ইয়াত এনেকৈ দি দিছোঁ। তাৰপিছত আকৌ মিলাই দিব, ভালদৰে হেতাৰে মিলাই দিব, একদম মানে চব এনেকৈ মিলাই ভালদৰে সেইখিনি মিলাই পেলাই এনেকৈ মিলাব। তাৰপিছত হাতেৰে মিলাব, মানে হাতেৰে মিলালে বেছি ভাল হয়, মিহি হয়। গৰম হৈ আছে, মই এনেকৈ মিলাই দেখাইছোঁ আপোনালোকক। এনেকৈ মিলাব। এতিয়া কাচকলৰ বৰাখিনি এনেকৈ হাতেৰে সৰু সৰুকৈ বনাই ল'ব, এনেকৈ। তাৰপিছত কেৰাহীত তেল দি পকৰি যেনেকৈ বনায় তেনেকৈ মানে ভাজি পেলাব। মই তেল দি থৈছোঁ, ইয়াৰে এটা দি দিম ইয়াত এনেকৈ। গেছটো কমাব লাগে, এনেকৈ গোটেইখিনি ভাজি পেলাব। সেইকেইটা আজি ভিডিঅ'টো ইমানতে মই সামৰণি মাৰিছোঁ। আপোনালোকে যদি কিবা সুধিব লগা থাকে সুধিব। কাচকলৰ বৰাটো চিপছৰ গতে কাটি ফ্ৰাই কৰিও খাব পাৰে, ল'ৰা ছোৱালীয়ে তেনেকৈও খুব ভাল পায় খাই মানে। আৰু এনেকৈও খাব পাৰে, এনেকৈ বনাই দিলেও খুব মানে ভাল পায় খাই। আমাৰ জলকীয়া কাটি দিলে আৰু ভাল লাগে, জলকীয়া কাটি দিব। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। আপোনালোকক অন্যান্যখন আৰু বেলেগ এটা ভিডিঅ' লৈ মই আহিম। আপোনালোকে যদি মোৰ চেনেল ভাল লাগিলে আজি ভিডিঅ'টো চাই কমেণ্ট কৰি জনাব যেন, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই যেন ছাবস্ক্ৰাইব কৰে যেন। তাকে কৈ মই আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ। নমস্কাৰ।